মই বিয়া সোমোৱা 12 বছৰ হ'ল, কিন্তু মোৰ শহুৰ দেউতা শাহু দেউতা আহা ইয়াত বসতি কৰা 30 বছৰ, মানে 35 বছৰমান হ'ল, কিন্তু মই বিয়া সোমোৱাৰ 12 বছৰ হৈছে। এই 12 বছৰ কোনো ধৰণৰ ৰাস্তা ঘাটৰ সুবিধা পোৱা নাই, বিদ্যুতৰ সুবিধা পোৱা নাই, আৰু বছৰি মানে পানীয়ে আমাক বহুত ক্ষয় ক্ষতি কৰে। সন্মুখত আমাৰ নদী আছে, ৰাস্তা ঘাট বেয়া, যাতায়তৰ কোনো সুবিধা নাই, বিদ্যুতৰ অসুবিধা নাই। আৰু মানে বিধায়কৰ তাত আমি গৈ এপ্লিকেশ্যন দিলে বিধায়কে কোনো ধৰণৰ গুৰুত্ব নিদিয়ে। বিধায়কৰ তালৈ মই 2 বাৰ গ'লোঁ, তেওঁ আজিলৈকে এয়া পানীত আমি ইমান অসুবিধাত আছোঁ, তেওঁ আজিলৈকে ইয়াত ভৰি দিবলৈকে অহা নাই। আৰু বহুত ধৰণৰ অসুবিধা, আমি কোনো ধৰণৰ ঘৰ পোৱা নাই, লেট্ৰিন পোৱা নাই, বিদ্যুৎ পোৱা নাই, অৰুণোদয় পোৱা নাই, আমি মানে চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ সুবিধাই পোৱা নাই। ৱাৰ্ড মেম্বাৰ নাহে, ৱাৰ্ড মেম্বাৰ যি ভোট ল'বলৈ আহিছিল আজিলৈকে ৱাৰ্ড মেম্বাৰ কোলা নে বগা অহাই নাই, তেওঁ নাহেই ৱাৰ্ড মেম্বাৰ। বহুত অসুবিধা আমাৰ এতিয়া, কেৰাচিনডাল বিশেষকৈ কেৰাচিনডাল পাবলৈ নাই, লাইন নাই, আমি কেতিয়াবা এনেকুৱা কওঁ মমৰ পোহৰতে আমি মানে থাকো। আমি বিশেষভাৱে মানে বহুত অসুবিধাৰ মুখৰ সন্মুখিত হৈ আছো, গতিকে সেইটো কাৰণে আমি এতিয়া বিধান সভাটো আমি ভোট নিদো বুলি ভাবিছো। আৰু এতিয়া লোকসভা ইলেকশ্যন অহাৰ শুক্ৰবাৰে হ'ব, আমি ভোট নিদো, কাৰণ তেওঁলোকৰ ৰজা কৰি আমি কি ফল পাইছো, একোতোন ফল পোৱা নাই। এই পথটো গহীন দাসৰ দিনতে নিৰ্মাণ কৰিছিল, তাৰ পৰা আজিলৈকে কোনো মেৰামতি হোৱা নাই। আৰু এতিয়া আমাৰ এনেকুৱা অৱস্থা, বৰষুণে যাক পৰিলে মানুহ যাতায়াত কৰিবলৈ নোৱাৰে। গাঁওখন হ'ল আমাৰ হগলতলী কলংপাৰ, হা, গতিকে হাতীমোৱা আৰু কলংপাৰ, হাতীমোৱাটোত ৰাস্তাই বৰ্তমান এতিয়ালৈকে দিয়া নাই চৰকাৰে, কিন্তু হগলতলী কলংপাৰটোত ৰাস্তাটো আছে, কিন্তু বৰষুণে যাক পৰিলে যাতায়াত কৰিবলৈ মানুহৰ চাইকেলখন লৈ যোৱাটো অসুবিধা। আৰু আনফালে আমাৰ আজি ইমান দিনে ইয়াত আমি ডিম্বেশ্বৰ দাসৰ দিনতে আমি বিদ্যুতৰ কাৰণে এপ্লাই কৰিছিলোঁ, কিন্তু সেয়া নহ'ল, কেঞ্চেল। আকৌ সিদিনা আজি ডিচেম্বৰ 20 তাৰিখে 2023ৰ ডিচেম্বৰ 20 তাৰিখে আমি বিধায়ক মহোদয়ৰ পৰা ডকুমেণ্টছ কৰি ৰহা চাব চেণ্টাৰত, মানে BDO ছাৰৰ ওচৰত আমি এপ্লিকেশ্যন কৰিছিলোঁ, কিন্তু আজিলৈকে তাৰ পৰা কোনো ফলৱৰ্তী আমি হোৱা নাই। কাৰণ আমি সুধিছিলোঁ এমাহ আগত, তেওঁ কয় যে কোনো এতিয়া বৰ্তমান স্কিম ধৰাই নাই, গতিকে আৰু কেতিয়া বানপানী আৰু বনৰীয়া হাতীৰ আতংক ইয়াত, হয় হয়, আমাৰ বনৰীয়া হাতী আৰু বানপানী, বানপানী যে কিবা চিয়ৰ, আৰু বনৰীয়া হাতী আজি 2 বছৰ ধৰি কণ্টিনিউ কাতি মাহৰ পৰা পুহ মাহলৈকে বান হাতী বাবুৱে মানে আতংক কৰিবলৈ ধৰিছে, গতিকে এইবিলাক আমাক চৰকাৰে কোনো গুৰুত্ব দিয়া নাই। এইবাৰ কি কৰিব, এইবাৰ আমি কি কৰিম, তেখেতলোকে যদি গুৰুত্ব নিদিয়া আমি ইলেকশ্যনত কোনো ভোট নিদিওঁ, আমি ভোট নিদিওঁ, কাৰণ এইবাৰ নহয় বিধানসভাটো আমি নিদিওঁ। যদি চৰকাৰে আমাক কোনো ৰাস্তা ঘাট নিদিয়ে আমি বহি থাকিম, কিন্তু ভোট আমি নিদিওঁ, কাৰণ ইয়াৰ আগত আমি তেওঁলোকে নিবিচাৰাকৈ ভোট দিওঁ, ভোট নিবিচাৰে, বিধায়ক এজন আহিয়েই পোৱা নাই, সকলোদলি হাতীমৰ বিধায়কখন কেনেকুৱা খোজ দিয়েই পোৱা নাই। বৰ্তমান সিদিনাখন হাতীবাবুৱে ঘৰ দুৱাৰ ভাঙা পাছত, হাতীমৰ ঘৰ দুৱাৰ ভাঙা পাছত বিধায়ক মহোদয় আনকি আহি ইয়াত উপস্থিত হোৱা নহ'ল, গতিকে তাতোতকৈ দুখৰ বিষয়ে কি আছে। আমি চৰকাৰ চৰকাৰ বুলি ভোট দি তেওঁলোকৰ ৰজা বনোৱা আমাৰ কি লাভ হ'ল, একো লাভ নাই, বৰঞ্চ আমাৰ লোকচান।